Hello everyone, ki khobor apnalokor asha koru hokolure khobor bhal aru muru bhale aru mur channel onno din notun video te apnalokor hokoluke swagotam janaisu aru aji moi bonam jiga masor jhul so ei karone bhabilu apnalokor logot share koru so bolok aji video tu start koru iyat moi telo jete paspon aru despat okoman di dilu dibine iya boil kora alu aru ase jita ekhini moi dhuniyake bhaji loisu ba okoman nimok halodi aru okoman jira powder aru okoman red chili ti manchi okoman mane ronga khabo mon goise ei karone ronga ke nohole moi amar ghor red chili tu byabohar kora no hoy mane apnaloke janei moi red chili nidue bahut kom diu so aji mon goise ei karone so yad moi nimok halodi aru jira guri okoman dilu dipine okoman ekdom bhaji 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 loisu aru jetialake mane bhojan hoy so bhaji loisu aru majhe majhe okoman okoman sai thakim ঢাকি দি থাকিম সো ইয়াত গুটা চলকে দিছো মই তিনটামান আপোনালোকে জলাটো আপোনালোকৰ হুৱা দনু হৈ দিব পাৰে জুনে জমান জলা খায় তেনেকে দিব পাৰে মই ইয়াত দিছো তিনটামান জলকিয়া গুটাকে দিলো আৰু ইয়াত মাঝে মাঝে দুখিনি বাৰ মই এনেকে লৰাই দিছিলো আৰু ইয়াত সব ইয়াত একদম পানীখিনি হুকাই গল জিকাৰ পৰা পানী উলাই যেতু সব পানীখিনি হুকাই গল আৰু ইয়াত মই এতিয়া দিছো অকমান ৰেড চিলি আৰু মানে বেছি আগত দিলে চিলিখিনি জলি জলি গলে মানে কিবা এটা ভাল নালাগে সেইকাৰণে মই লাষ্টতে দিছো বাৰু আৰু সব ইয়াত এখিনি এতিয়া ভাজি আছো ভাজি ভাজি যেতিয়া মানে অকমান তেলটো এৰি ৰহিব তেতিয়াই জুল এড কৰিম আৰু দেখিবলে বহুত ধুনিয়া হৈছে আৰু ইয়াত মই এতিয়া হৰু মাছ আছে হৰু মাছ হৰু হৰু বৰলি মাছ বুলি কয় যে বৰলি মাছ আছিলে সো সেইকাৰণে সেইবোৰ বনাম মানে সো সেইকাৰণে ইয়াত মছলা ৰেডি কৰি আছিলোঁ মাজতে সেইটো অকণমান দেখাই দিলোঁ সেইটো ৰেচিপিটো আপোনালোকে নেক্সট ভিডিঅ'ত পাব চাগে আৰু ইয়াত এতিয়া মোৰ ভজা কমপ্লিট হৈ গৈছে আৰু মই ইয়াত দিলোঁ এতিয়া জুল এড কৰিলোঁ এড কৰি অকণমান ঢাকি দিলোঁ আৰু ইফালে চাওক হৈ আছে মোৰ আলু ভাজি বনাম চ' আলু ভাজিৰ কাৰণে মায়ে এইফালে কাটি দিলে আলু আৰু মই বহালোঁ অকণমান মানে বইল কৰি লৈছোঁ কাৰণ মই বইল নকৰা কেকোৱে নবনাওঁ আপোনালোকে জানে চ' মোৰ এইফালে জুল ৰেডি হৈ গৈছে আৰু এইফালে আনিছিলে পাপো মাছ আমাৰ একচুৱেলি পাপ্তা মাছ বুলি কয় সো এইটো মানে পটককৈ নাপায় আৰু আমাৰ ইয়াত সো পালে আনিছিলে তিনিটামানে আনিছিলে সো ইয়াত এতিয়া মাছখিনি মই বাছি বাছি যিখিনি অকণমান ডাঙৰ ডাঙৰ চাইজৰ হয় সেইখিনি মানে জোলত দিছোঁ তেনেকৈ খাবলৈ বহুত টেষ্টি হয় আপোনালোকে এনেকৈ বনাই চাব আৰু যদি ভাল লাগে নতুন সকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি সাথে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থব যাতে মই দিয়া ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে পোনপ্ৰথমে পাই থাকে আৰু যিসকল আগৰ বন্ধু হৈ আছে মোৰ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ সো ইয়াত মোৰ ৰেডি হৈ গৈছে জুল একদম সৰুকৈ ভিডিঅ' বনালোঁ আশা কৰিছোঁ আপোনালোকৰ সকলোৰে ভাল লাগে দেখা হৈছে নেক্সট ভিডিঅ'ত আজিলৈ ইয়াতে থৈছোঁ বাই বাই